আজি মই বনাম বইল চিকেন বনাবলৈ ওলাইছোঁ। লগতে মই আদা, নহৰু, জলকীয়া গোটেইখিনি মিলাই লৈছোঁ। লৈ এতিয়া এইখিনি খুন্দি ভালদৰে দুটা বিলাহী মই গেছত পুৰিবলৈ দিছোঁ, যাতে এটা স্মকি ফ্লেভাৰ থাকে। এই বিলাহী দুটা পুৰা হৈ গ'ল। বিলাহী দুটা হোৱাৰ লগে লগে মই এখন কেৰাহী বহাই দিছোঁ। কেৰাহীখন অকণমান গৰম হোৱাৰ লগে লগে মই চিকেনখিনি তাত দি দিছোঁ। ইয়াতে কোনো ধৰণৰ তেল ব্যৱহাৰ নকৰাকৈ বইল চিকেনখিনি বনাওঁ। এতিয়া কেৰাহীটো দি দিলোঁ, দি পেলাই অকণমান লাৰি দিছোঁ। কেৰাহীখন চাগে অলপ বেছিকৈ গৰম হৈ গ'ল। এতিয়া লাৰি দি পেলাই ইয়াত অকণমান পিঁয়াজ দিলোঁ। পিঁয়াজখিনি দি পেলাই অলপমান লাৰি দিছোঁ। প্ৰথমতে অকণমান লাগি ধৰিব, কিন্তু তাৰ পৰা এইবাৰ মাংসখিনিৰ পৰা অকণমানকৈ পানী ওলাই আহিব। এতিয়া অকণমান নিমখ দি দিছোঁ। নিমখ দি অকণমান লৰাই দিছোঁ। এইবাৰ লৰাই দিছোঁ অকণমান লৰাই দি পেলাই ভালদৰে লাগি ধৰিব আকৌ অকণমান বেছিকৈ লৰাই দিছোঁ। দি পেলাই আদা, নহৰু, জলকীয়া পেষ্টখিনি দি দিলোঁ চিকেনখিনিত দি পেলাই অকণমান লৰাই দিছোঁ আৰু ভালদৰে গোটেইখিনি মিহলি কৰি দিছোঁ। গেছৰ ফ্লেমটো অকণমান বঢ়াই দিছোঁ। আৰু লৰাই দিছোঁ যাতে কেৰাহীটোৰ লাগি নাযায়। এতিয়া অকণমান সময় ঢাকি থৈ দিম। এয়া দেখিছেনে, অকণমান পানীৰ নিচিনা লাৰি থাকোঁতে ওলাই আহিছে চিকেনখিনিৰ পৰা। বৰষুণ বতৰত এনেদৰে চিকেন খাবলৈ মজা। বইল চিকেন। এতিয়া পুৰি থোৱা বিলাহীখিনি পিটিকি লৈ পেলাই তাত চিকেনখিনি দি দিলোঁ। দি আৰু লৰাই দিম। লৰাই দি পেলাই এবাৰ অকণমান সময় থৈ দিম। এতিয়া দুখিলা নেমুৰ পাত দিছোঁ। অকণমান নেমুৰ যেতিয়া এয়া চেণ্টটো ওলাই নহয়, তেতিয়া বহুত ভাল লাগে। এই দেখিছেনে আপোনালোকে, পানী নিদিয়াকৈ কি ধুনীয়াকৈ পানী ওলাইছে। বহুতে চাগে এনেদৰে বইল চিকেন বনাই পাইছে। মই আজি ময়ো বনাওঁ, কিন্তু ভিডিঅ'হে বনোৱা নহয়। আজি সময় মিলাৰ বাবে ভিডিঅ'টো বনাই দিছোঁ, যাতে কিছুমানে নজনা মানুহ থাকে, সিহঁতে চাই পেলাই বনাব পাৰিব। এতিয়া গৰম পানী দিছোঁ, উতল অহা গৰম পানী। দি পেলাই দেখিছেনে কি ধুনীয়া হৈছে। চিকেনখিনি ধুনীয়াকৈ সিজি গৈছে। এতিয়া অকণমান মই ইয়াতে জালুকৰ গুড়ি দিছোঁ, তেতিয়া খাবলৈ আৰু বেলেগ সোৱাদ লগা হয়। এতিয়া
এতিয়া অকণমান মান ধনিয়া দিছোঁ ইয়াত গাৰ্নিছ কৰি। চিকেনখিনি অলমষ্ট হৈ গ'ল আৰু। হৈয়ে গ'ল আৰু চিকেনখিনি, বেছি সময় নাই আৰু হ'লে দিয়ক, বন্ধ কৰি দিলোঁ। এয়া আমাৰ বইল চিকেন হৈ গ'ল। এতিয়া গৰমে গৰমে পৰিৱেশন কৰাৰে কথা। আজি আমি এনেদৰে বইল চিকেন খাম।